নতুনকে বেপার এখন আরম্ভ কৰিছো নহয় একদম কথা বুদ্ধি বিজনেস কৈ দিছো একদম বোলে সেই মই ভাবি আছিলো কথা বুলি বেছিকে যেতিয়া বকিব কথা বুদ্ধি বিজনেসে কৈ না চাই যাম না লাগিছে নহয় বা ঢেৰ গুটি হৈছে এটা পাঁচ টকাতে বিকিছো কথা বুদ্ধি মানুহবোৰ আকৌ কিছু দেই একদম পাঁচ টকাকে হ'লেও কিনিছে দেই একদম ঘৰৰ পৰা লৈ লৈ গৈছে হিয়া নহ'লে বজাৰলৈকে হ'লেও মই লৈ যাম আৰু মানে একদম এইবাৰ লাভ কৰিহে মা কথা বুদ্ধি কঁঠালখন ইমানেই পকিবলৈ লৈছে নহয় এতিয়া মানে সেই কোনেও নাখায় আৰু পেটেকে পেটেকে গুটি উলিয়াইছো আমুকে আকৌ নাগে সেইবোৰ ঘিণ নকবাই আমাৰ লুচিয়া যি দুইজনী ঘৰতে আছে সেই খালি সিহঁতি বোলে ঘিণ কয় মা বোলে মই নোৱাৰো সেইবোৰ বোলে তই কৈ থাক বোলে আমুকে আকৌ নাগেছে সেইবোৰত ঘিণ চিন নকবাই পেটেকে পেটেকে গোটেই গুটি উলিয়াই পেলাম দিয়া কালি আকৌ একদম পাহৰি থাকিলো নহয় বিলৰ পাত খানা খাবলৈ গ'লো আৰু মাকৰ বাইদেউ মাতি পেলাই পাহৰি থাকিলো একদম গোটেইজনী মুখ চুখ ফুলাই আৰু পিছবেলা ওলাইছিলেহি নহয় তাৰপৰা আকৌ সেই ঘৰতে খুৱাই পঠিয়াইছো মাংসকণ আনি ভাত কেইটামান সিহঁতি আজি আকৌ মাতি দিছো বোলো হেৰি মোৰ লগত আৰু কথা লগতে বিজনেছটো কৰিব নেকি বোলো আহিব বোলো আহিম বুলি কৈ থৈছে এতিয়া আহেনে নাহে নে এতিয়া জহনি যাতে ৰাতিপুৱা পৰা লাগিয়ে গ'লি নে বিজনেছত একদম অ মাকৰ মাতে আহিলে মই আকৌ আপুনি আহিব বুলিহে বোলো সেই ৰাতিপুৱা পৰা লাগিয়ে যাওঁ এটা এটাত একদম পাঁচ টকাকে বিকিম বুজিছে নাই একদম বহুত লাভ হ'ব আপুনি উলিয়াওক আৰু গুটিবোৰ আমি দুইজনে পইচাত ভাগ কৰিম দুভাগ হ'ব ফিফটি ফিফটি কোনেনো নিব বাৰু কিনো নতুন নতুন আইডিয়া উলিয়াই থাকিব একদম
আবার লোকেল ডিমৰ বিজনেছ কৰি গুটে সাইকেলত লৈ গৈছিলে ৰাস্তাতে পৰি গুটে সাইকেলে পাগলে ডিমে চিমে ভাঙি হে ডিমকেইটা ভগাৰ পিছত আৰু একদম ঘৰলৈ আহি হুৰা হুৰা কান্দিছে বোলে বহুত পইচা লছ হৈ গ'ল বোলে খুব কান্দিছে আচি হৈছে আমাৰ কেনেকুৱা আমাৰতো আৰু গোটেই ওচৰ চুবুৰীয়া একদম গোট খাই গ'ল নহয় বোলে কোন মৰিলে কোন মৰিলে বোলে কোনো মৰা নাই বোলে লোকেল ডিম পৰা ভাগি হেনো গোটেই ৰাস্তাতে একদম গুড়া হৈ আছে তাৰপৰা কৈছে বোলে সেই পদূলিতে দেখিছোঁ বোলে ডিমে গোটেই ভাগি আছে বোলে ডিম পৰা সেইখন পাই মাজে মাজে কিনো বিজনেছ কৰ একদম আইডিয়া ভুকাই আৰু গোটেই দুইজনী লগ খাই পেলাই মাকন যে ঠাই আমাৰ মা ইটো কৰিব সিটো কৰিব এবাৰ ভোট জলকীয়া বিজনেছ কৰিলে আৰু গোটেই একদম ভোট জলকীয়া একদম খেতি কৰি মেলি আজৰিয়া ৰাতি কোনেনো নিয়ে আৰু নেজানো আৰু ৰাতিপুৱালৈ পকা জলকীয়াবোৰ একদম নাইকিয়া হৈ থাকে নহয় তাৰপিছত আৰু সেই তেনেকৈ তেনেকৈ আৰু বিকিলেগৈ কেইটামান লাষ্টত আৰু নিজে নিজে আৰু ভাতৰ গাত ভাঙি ভাঙি খাবলৈ ল'লে আৰু তাৰপিছত সেয়া ভোট জলকীয়া বিজনেছ সেইখিনিতে সমাপ্ত আৰু ঐ লুচি চাহ অকণ খাই ল'বি বল কিমানো ৰ'দত ৰখি থাকিবি আৰু এইবোৰ এই কঁঠাল গুটিৰ পৰা তাকেও জুৰিবা মোৰ যে একদম ৰ'দে ধৰিছে গম পাওঁ নে মোৰ ঘূৰাব এতিয়া মই ভিতৰলৈহে যাওঁগৈ চাই কৈছোঁ দেই এই বল বল আৰু কোনেও নিনিয়ে কোনেনো নিব বাৰু আহ চাহ অকণ খাই দিওঁগৈ কেৰাকৈ লাল চাহ অকণ খাই দিলে ভাল লাগিব নেকি আনকি চেপেটিক কঁঠাল গুটি নিদিয়ে ৰ গোটেই সোপা একদম লৈ গুচি যামগৈ ৰ এতিয়া পাব ৰ উৎসাহিত হ'ম আৰু সদায় আমাৰ খণ্ডবিলাক চাই থাকিব অহা খণ্ডত লগ পাম।